was trying to see through your flaws, 'cause I know that you got so much more to give. You made a real mess, but I miss you though, 'cause I can go to sleep when I'm alone. ভিডিওৰ আৰম্ভণি আজিও আকৌ ব্ৰেকফাষ্টৰ পৰাই কৰিছোঁ, কাৰণ ব্ৰেকফাষ্টত আজি বনি আছে বহুত দিনৰ মূৰত পাস্তা। আচলতে লাষ্ট ইয়েৰ যেতিয়া আমাৰ লকডাউন চলি আছিলে তেতিয়া ইমান পাস্তা খাইছিলোঁ ন, একদম ঘৰতে বহি বহি ডাঙৰ ডাঙৰ পেকেটত পাস্তা খাই খাই শেষ কৰি দিছিলোঁ। তাৰ ফলত মানে কিমান যে ৱেইট বাঢ়িছিলে, এইবাৰ সেইটো কাৰণে একদম কণ্ট্ৰল কৰিছোঁ। এইবাৰ আমি পাস্তা নাখাওঁ বুলি, সেইকাৰণে বহুত দিনৰ মূৰত সৰু চাই পেকেট এটা আনিছোঁ যাতে একবাৰতে শেষ হৈ যায় আৰু বেছিকৈ নাখাওঁ। তো সেইকাৰণে বনালোঁ, বিৰাট টেষ্টি হৈছিলে। অলপমান শাক পাচলি দিলোঁ, তাৰপিছত গাজৰ, কেপচিকাম, পিঁয়াজ, জলকীয়া আৰু চীজো দিছিলোঁ। চীজকেইটা আপোনালোক সকলোকে মোৰ আজিৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, সুস্থ আছে আৰু হেপী আছে। এতিয়া 10:30 বাজিবলৈ হ'ল আৰু মই যাওঁ এফালে, আজি এটা স্পেচিয়েল কামত ওলাইছোঁ একদম বহুত দিনৰ মূৰত। তো ভাবিছোঁ ব্লগটো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোককো দেখাই থাকোঁ আজি দিনটো কি কৰোঁ কি নাই। আজি মই লেন্স লগাইছিলোঁ আৰু এইপিনৰ লেন্সটোত অকণমান লগাওঁতে চাগে কিবা লাগি থাকিলে, মানে মই মাস্কাৰা লগাইছিলোঁ ফাৰ্ষ্টে, তো মাস্কাৰা লাগি গ'ল, সেইটো কাৰণে চকুটো অকণমান ৰঙা ৰঙা হৈ আছে। তো এতিয়া সেইটো যাওঁতে যাওঁতে ভাল হ'বগৈ বাৰু, এতিয়া যাওঁ আৰু আপোনালোককো দেখাম আজি মই দিনটো কি কৰোঁ কি নাই সকলোবোৰ, আৰু কি স্পেচিয়েল কাম কৰিব গৈছোঁ সকলোবোৰ দেখাম। চ' ব'লক আজি মোৰ লগত ফুৰিবলৈ। এতিয়া প্ৰথমে বস্তুখিনি লৈ লওঁ, তাৰপিছত ওলাওঁ আৰু। ফাইনেলি ঘৰৰ পৰা ওলালোঁ, উবেৰত গৈ আছোঁ, এতিয়া সোনকালে পামগৈ, আপোনালোকক গৈয়ে দেখুৱামগৈ ক'ত কি কেনেদৰে ফটোশ্বুট কৰিম। আৰু এয়া মই ৰেডি হৈ গ'লোঁ, মই নিজকে নিজেই চিনি পোৱা নাই, ইমানে ধুনীয়াকৈ মেকআপ কৰিলে একদম বেলেগ বেলেগ লাগিছিলে, বেলেগ বেলেগ ফিল হৈছিলে। আৰু মোৰ চুলিখিনি কাৰ্ল কৰি দিছিলে, সেইটো কাৰণে মোৰ আৰু অলপ বেলেগ লাগিছিলে। মই ফটোশ্বুট কৰিছোঁ কিন্তু তেতিয়া ইমান কাৰ্ল চাৰ্ল কৰা হোৱা নাছিলে। এই লুকটো মোৰ পাৰ্চনেলি মোৰ বিৰাট বেছি ভাল লাগিছিলে। আৰু থেংক ইউ ছ' মাছ তুলিকা ইমান ধুনীয়া এটা লুক দিয়াৰ বাবে। চিন্তা নকৰিব, মই তুলিকাৰ লগত চিনাকি কৰি দিম আপোনালোকক, যোনে মোক মেকআপ কৰি খুব ধুনীয়া এটা মেকঅভাৰ দিছিলে আৰু গোটেই লুকটোৱে চেঞ্জ কৰি দিছিলে। কাপোৰযোৰ উঘা এথেনিক্স বুলি এখন বুটিক আছে, আপোনালোকে ইনষ্টাগ্ৰামতো পাই যাব, ইনষ্টাগ্ৰামত চাব পাৰিব, আপোনালোকক মই লিংক দি দিম। প্ৰথমে আপোনালোকক তুলিকাৰ লগত চিনাকি কৰি দিওঁ, তাৰপিছত আপোনালোকক কাপোৰ চাপোৰ ভালদৰে দেখুৱাম। হে গাইজ, মই আহিছোঁ আজি এটা ফটো শ্বুটলৈ আৰু মই কমপ্লিট ৰেডি হৈছোঁ, ভালদৰে আপোনালোকক দেখুৱাম বাৰু। আৰু মোৰ মেকআপ কৰিছে তুলিকাই, এয়া হৈছে তুলিকা, বহুত ধুনীয়াকৈ মেকআপ কৰি দিছে আৰু এতিয়া আমি ফটোশ্বুট কৰিমগৈ। আৰু এই কাপোৰযোৰ হৈছে উঘা এথনিক, খুব ধুনীয়া হয় কাপোৰযোৰ আৰু ব্লাউজটো কম্বিনেশ্যনটো বহুত বেছি ভাল লাগিছে। আৰু এতিয়া মই ৰেডি হৈছোঁ, ছুপাৰ এক্সাইটেড হৈছোঁ ফটোশ্বুট কৰিবলৈ। আৰু হ'লগৈ আৰু, দুযোৰ কাপোৰ আছে, এযোৰ এযোৰ আৰু এযোৰ এতিয়া কৰিম আৰু লাহেকৈ। ফাৰ্ষ্ট লুকটো হৈছে, এইটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। তুলিকাই মোৰ মেকআপ কৰিছে, উঘা এথেনিক্সৰ এই কষ্টিউমটো হয় যিযোৰ বিৰাট বেছি ধুনীয়া হয়, আপোনালোকে দেখা পাব, বহুত ধুনীয়া গ্ৰীণ টাইপৰ কালাৰত হয়। আৰু দুযোৰ কাপোৰ পিন্ধিছিলোঁ, দুযোৰে খুব ধুনীয়া হয়, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। মই ইনষ্টাগ্ৰাম যিটো পেজ হয় তেওঁলোকৰ, সেইটো লিংক তলত ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে তাৰ পৰা গৈ আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। প্লাছ ফটোজ যে ইমান ধুনীয়া মানে উঠাইছে ন, যোনে মোৰ ফটোজ উঠাইছিলে মই তেওঁলোকক চিনাকি কৰি দিব নোৱাৰিলোঁ, বেয়া নাপাব, কিন্তু খুব ভাল আছিলে। তেওঁ বহুত ধুনীয়া ফটোশ্বুট কৰিছে, ইমান ধুনীয়াকৈ শিকাই কৰি দিছে। আৰু তেওঁৰ নাম হৈছে কংকন, মই তেওঁৰ ইনষ্টাগ্ৰাম লিংকটো তলত ডেছক্ৰিপশ্যন বক্সত দি দিম। বিয়াচিয়াও কৰে, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। এণ্ড তুলিকাও বিয়াচিয়া কৰে, আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। কাপোৰৰ কাৰণে সকলোবোৰ ডিটেইলছ আপোনালোকে তলত ডেছক্ৰিপশ্যন বক্সত পাই যাব, চ' চেক আউট কৰি ল'ব। ফটোশ্বুট কৰি হৈ গ'ল, এতিয়া গৈ আছোঁ ঘৰলৈ। মই মেকআপটো ৰিমুভ কৰা নাই, ঘৰত গৈ ৰিমুভ কৰিমগৈ, বাট বহুত বেছি টায়াৰ্ড লাগিছে এতিয়া, ঘৰ পাওঁ লাগিছে, ভাগৰ লাগিছে আৰু পূৰা। হে গাইজ, এতিয়া 6:00 বাজিবলৈ হ'ল আৰু মই অলপ সময় আগতে আহি পালোঁহি, পাই পেলাই গা চা ধুলোঁ। মূৰটো ধোৱা নাই, পিছত কালি ৰাতিপুৱালৈ ধুম আৰু, এতিয়া ধুলে জ্বৰ চৰো হ'ব পাৰে, সেইকাৰণে ধোৱা নাই। তো সেয়াই আৰু, বহুত দিনৰ মূৰত এনেকৈ ফটোশ্বুট কৰিব গ'লোঁ, যোৱাই হোৱা নাছিলে। তো এনেকৈ কণ্টিনিউ ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে লাগি থকা কাম কৰাই নাছিলোঁ, কাৰণে আজি বিৰাট বেছি ভাগৰ লাগিছে।
ঘৰত কৰাটো কথা পেলাই কিন্তু বাহিৰত কৰিলে যি হ'লেও ভাগৰ লাগে ন অলপ, সেইকাৰণে আজি অলপ বেছিকৈ ভাগৰ লাগিছে। প্লাছ মোৰ কালিৰ পৰা অলপ গেছৰ প্ৰব্লেম হৈয়ে আছিলে, আজি খানাটো টাইমত নহ'ল, যিহেতু ফটোশ্বুট কৰি থাকিলে মনো নাযায় দিয়কচোন, সেইটো কাৰণে খোৱাও নহ'ল, প্ৰব্লেম হৈ গৈছিলে। এতিয়া আহি লৈ পেলাই গেছৰ বিলটা খাই লৈছোঁ, তাৰপিছতহে মোৰ মানে গেছ হ'লে কি হয় মাথাটো বিষায় আৰু চকু টকু টানি আহে, সেয়া হৈছিলে। এতিয়া পিল এটা খাই ললোঁ, এতিয়া অকণমান ভাল পাইছোঁ, অকণমান সময় ৰেষ্ট ল'ম, তাৰপিছত ভাল পাই যাম আৰু, এনেকুৱা একো নাই। বহুত ভাল লাগিলে আজি এনেদৰে গৈ ফটোখিনি উঠা হৈ গ'ল, এণ্ড যোনে মোৰ মেকআপ কৰিছিলে খুব ধুনীয়াকৈ মেকআপ কৰিছিলে, কাপোৰ কেইযোৰ খুব ধুনীয়া আছিলে, তো ভাল লাগিলে কাম কৰি। আগতেও এবাৰ দুবাৰ কৰিছোঁ কিন্তু বেছিকৈ কৰা হোৱা নাই, আজি বহুত দিনৰ মূৰত কৰিলোঁ কাৰণে ভাল লাগিলে। গৈ পেলাই এফালে ওলাই গৈও ভাল লাগিলে, কাৰণ ঘৰতে সোমাই থকা হয়, এনেকৈ ওলাই গৈ কাম কৰিবলৈ পালে বাহিৰত সেইটো ভালেই লাগে। এই ব্লগটো কেতিয়া আপলোড কৰোঁ ঠিক নাই, কাৰণ ফটোজবোৰ যেতিয়া পাম সেইদিনাখনে আপলোড কৰিম, তাৰ আগতে আপলোড নকৰোঁ, কাৰণ নহ'লে ফটোজবোৰ দেখাবলৈ মন যায় ন ভিডিঅ'টোত আপোনালোকে সুধিব, তো সেইকাৰণে ফটোজবোৰ দেখাব পাৰিম যেতিয়া সেইদিনাখনে মই ভিডিঅ'টো আপলোড কৰিম আৰু সেইদিনাখন দেখা পাব। কিন্তু মই ষ্টৰিজত আপলোড কৰি আছিলোঁ, যদি আপোনালোকে মোৰ ইনষ্টাগ্ৰামত নাই আপোনালোকে মোৰ ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব, মোৰ ইনষ্টাগ্ৰাম হেণ্ডেল হৈছে ষ্টে ষ্টাইলিছ উইথ সংগীতা, তাতে আপোনালোকে মোক ফ'ল' কৰি ল'ব, তেতিয়া আপোনালোকে মোৰ যিবোৰ মানে ডেইলি মই যি যি কৰি থাকোঁ তাৰ আপডেট আপোনালোকে পাই থাকিব, ইউটিউবৰ আগতেও আপোনালোকে পাই যাব, সেইকাৰণে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি থাকিব, তাতে মই ষ্টৰিজবোৰ দি থাকোঁ। তো তাতে মই আজি আপলোড কৰিছিলোঁ, কিন্তু এই ভিডিঅ'টো ইউটিউবত ভিডিঅ'টো কেতিয়া আপলোড হয় সেইটো ঠিক নাই, তো যেতিয়া আপলোড হ'ব তেতিয়া আপোনালোকে গম পাব আৰু। আৰু লগতে মেহেন্দিও আগি থোৱা আছে, সেইটো কাৰণে আৰু অলপ বেছি ভাল হৈ গ'ল। বাৰু যি নহওক, এতিয়া মই অকণমান ৰেষ্ট লৈ লওঁ, কাৰণ একদম চকু টকু টানি ধৰিছে, মই এতিয়া চাহো খোৱা নাই, মই ভাবিলোঁ অকণমান ৰেষ্ট কৰি লওঁ তাৰপিছত চাহ খাম, নহ'লে চাহ খাইলে এবাৰ টোপনি ভাঙি যাব তাৰপিছত আৰু টোপনি নাহিব, তো সেইকাৰণে চাহ এটা অকণমান ৰেষ্ট কৰি লওঁ তাৰপিছত চাহ আপোনালোকক লগ। আৰু এয়া হৈছে মোৰ আজিৰ গোটেই দিনটোৰ কষ্টৰ ফল, ফাইনেলি ফটোজখিনি বহুত ধুনীয়া আহিছে, বহুত ধুনীয়াকৈ উঠাইছে, মেকআপটো বহুত ধুনীয়া লাগিছে, কাপোৰ কেইযোৰো খুব ধুনীয়া লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে এইটো সবচে ডাঙৰ কথা, আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব মোক কেনেকুৱা লাগিছে ফটোকেইখনত, আৰু কোনযোৰ ড্ৰেছ কোনটো লুক আপোনালোকৰ সকলোতকৈ বেছি ভাল লাগিলে সেইটো কমেণ্ট কৰি জনাব। আৰু আজিৰ ব্লগটো মই আৰু বেছি দীঘল নকৰোঁ, ছুটি কৰিছোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পালে, চাই ভাল পালে যদি লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু মোৰ চেনেলটো প্ৰথম পাইছে ছাবস্ক্ৰাইব কৰি যাব। তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে শিকিলোঁ, বাই বাই, থেংক ইউ।